আপনার দেশ ও মোর সিকুনি দেশ। জাতিৰ বাবে প্ৰাণাহুতি দিয়া প্ৰতিজন অসমীয়া বীৰ শ্বহীদক মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। কবিতাৰ জৰিয়তে কাৰ বিৰোধিতা কৰি মোৰ এক ক্ষুদ্ৰ প্ৰয়াস আগবঢ়াই দিছোঁ আপোনালোকৰ মাজলৈ। কবিতাৰ শিৰোনামা অসমীয়া আজি ৰাজপথত। ও হো হো মোহো দেশৰ হকে মৰু বল, ও হো হো মোহো দেশৰ হকে মৰু বল। অসমীয়া অসমীয়া বুলি কিমান চিঞৰিবি, অসমীয়া অসমীয়া বুলি কিমান চিঞৰিবি, তেতু ফালি দিয়া ওলাই আহিব কণ্ঠ, ৰজাই দূৰৰ পৰাই হাঁহিব। গাদী পোৱাৰ পিছতে হ'বই যে সলনি, নোপোৱাৰ আগতে কিমান যে পৰশীৰ টোপ, কিমান যে উচতনি। কি কি লাগিব কোৱা মনাখন আগুৱাই দিয়া, কি কি লাগিব কোৱা মনাখন আগুৱাই দিয়া। পৰিয়ালৰ চকু পানীৰে অসমীৰ চোতাল তিয়াই আহ আহ খেদুৱা, বিদেশীক খেদুৱা। এতিয়া এতিয়া ৰজা ঘৰিয়াৰ মন্ত্ৰ, আহ আহ ওলাই আহ, বিদেশীক বৰমালা পিন্ধাৱা। জাতি গ'ল মাটি গ'ল ভেটিও উচন হ'ল, জাতি এতিয়া উলংগ, ভেটি মাটি বিদেশীৰ হাতত। শ্বহীদৰ কেঁচা তেজৰ চেকুৰা ৰাজপথতে বিলীন, অসমীয়াৰ অস্তিত্ব বিদেশীৰ হাতত। ৰজা ঘৰিয়াই বিলাইছে কবিতাৰ ভাষা, আলি কাটি জালি দিম, বৰপীৰা পাৰি দিম, তাতে বহি বহি কৰি যা অসমীয়াক শাসন। বাহ বাহ ৰজা ঘৰিয়া, হাত তালি বজাই যাম, হাত তালি বজাই যাম। তহঁতৰ মতে আমি চলি যাম, হাত চাপৰি বজাম, সুৰত সুৰ মিলাই গাই যাম জাতি প্ৰেমৰ গান। নাঙত অসমীয়া, নাঙত ভাষা, নাঙত সংস্কৃতি। হেৰা অসমীয়া বহুত হ'ল অজুহাত, হেৰা অসমীয়া বহুত হ'ল অজুহাত। মনে মনে আছো মানে নহয় দুৰ্বল। হেৰা অসমীয়া জাগিবৰ হ'ল, বদনক খেদিবৰ হ'ল। ল হাতত হেংদাং খেদ বিদেশীক, অসমীয়াই যদি মান খেদিব পাৰে, অসমীয়াই যদি মোগল খেদিব পাৰে, বিদেশীকো খেদিব নোৱাৰিব বা কিয়? আমি নৱপ্ৰজন্ম, দেশ সলাবও পাৰোঁ, দেশ জ্বলাবও পাৰোঁ, ৰজা পাতিবও পাৰোঁ আৰু সেইদৰে ৰজা ভাঙিবও পাৰোঁ। আমি অসমীয়া নহয় দুখীয়া বুলি সান্তনা লভিলে নহ'ব। এইখন শংকৰ ৰাজনৰ দেশ, এইখন শংকৰ ৰাজনৰ দেশ। ধৰ্মৰ নামত নকৰিবি বিভেদ, মই হিন্দু তাই মুছলমান, ৰক্তবৰ সকলোৰে ৰঙা। মনত ৰাখিবি বঙাল আহি নঙলা পালে, পিতাৰ ভেটিত ঘৰ সাজিব। আইৰ আচল টানিব উভতীয়া সনামুৱা, উভতীয়া। ৰাজপথত আজি ৰাইজৰ হুংকাৰ, ৰাজপথত আজি ৰাইজৰ হুংকাৰ। বদনবোৰক চিনি ল, বদনবোৰক এঘৰীয়া কৰ। এয়াই সময়, কিমান শুই থাকিবি, শিয়ালৰ ভাও কিমান লবি। সময় ৰৈ নাথাকে ৰৈ সময়। আহ ওলাই আহ, কঁকালত টঙালি বান্ধি বাৰ বান্ধি আহা, অসমীয়াক বচোৱা। ৰুদ্ৰমূৰ্তি ধৰ, নৰসিংহ, মা চন্দিকা হ, মা চামুণ্ডা হ। এয়াই সময় অসুৰ বধাৰ। পাত ভাওনা বাদ, বাজক দবা, বাজক শংখ, বাজক মৃদংখল। অসমী সন্তানৰ মুখত এটাই মাত্ৰ শব্দ, জয় আই অসম বল, জয় আই অসম বল, জয় আই অসম।